গৰ্সুগুৰণ হেতু সন্দৰ্ভত মুখ্যমন্ত্ৰী গৰ্সুগুৰণ হেতুত ফাট মেলা নাই বুলি মন্তব্য কৰিলে মুখ্যমন্ত্ৰী উৰণ হেতুত মেলা ফাটক লৈ চিন্তা কৰিবলগীয়া নাই বুলিও আশ্বাস দিলে মুখ্যমন্ত্ৰী মতে দুটা জয়নৰ মাজত গেপ হে বহিছে ফাট মেলা নাই উত্তৰ গুৱাহাটী নগৰ পানী যোগান আঁচনিৰ জনস্বাস্থ্য কাৰিকৰী মন্ত্ৰী জয়ন্ত মল্ল বৰুৱা অসল ক্লান্ত পাহাৰত নতুনকৈ নিৰ্মাণ কৰা প্ৰকল্প পৰিদৰ্শন কৰে মন্ত্ৰী গৰাকীয়ে আগন্তুক দুমাহৰ ভিতৰত পানী যোগান নিয়মীয়া কৰাৰ প্ৰতিশ্ৰুতি মন্ত্ৰী বৰুৱা প্রকল্প পরিদর্শনের পাছতে উত্তর গুয়াহাটী পৌরসভার বিষয় ববিয়ার সঙ্গে পর্যালোচনা মন্ত্রী বরুয়ার পৌরসভার দহটা ওয়ার্ডতে পানি যোগান ধরার বাবে নতুন প্রকল্প বনার বাবে বিভাগীয় বিষয়াক নির্দেশ পানির পাম্প লগা সকলের বিরুদ্ধেও জাননী দিবলে নির্দেশ লঙ্কা আরক্ষীর অভিযানত জব্দ হয়েছে সোণ নগদ ধন গ্রেপ্তার হয়েছে কৃষাণ রদা গঞ্জন রাজেন্দ্র নামৰ তিনি লোক গ্রেপ্তার হওয়া তিনিওজনে মহারাষ্ট্রর স্টেশন রোডের ব্যক্তিগত হোটেলত তালাচী আরক্ষী দুটা সোণর বিস্কুট সহ জব্দ হয়েছে প্রায় 9,50,000 টাকা বঙাইগাঁও অভয়াপুরী 2 নং দেওহাটী আর শিবপুর সংযোগী পথৰ দাঁতি দ খাৱৈত ফলিল সমাধি এজন যুবকৰ যুবকজন গোপাল দাস বুলি চিনাক্ত কৰা হৈছে এছ ডি আৰ বাহিনী তৎপৰতাত উদ্ধাৰ যুবকজনৰ মৃতদেহ শিমলুগুৰৰ ৰঙাগোৰা ঘাটত হত্যাকাণ্ড নিহা ভূঁই নামৰ এগৰাকী মহিলাক ডিঙি কাটি হত্যা বাগিচাত খৰি বিচাৰিবলৈ গৈছিল মহিলাগৰাকী হত্যাৰ অভিযোগত আটক বাদল বাটকি নামৰ এজন হত্যাকাণ্ডৰে আৰু দুজন যুৱক জড়িত থকাৰ সন্দেহ নয়নপেৰা বৰষুণৰ ফলত বঙাইগাঁৱৰ বৈতামাৰী চাৰা নৈৰ ওপৰত বাঁহৰ সাঁকো উটুৱাই নিলে বাঢ়নী পানী বহিবিশ্বৰে সংযোগ বিচ্ছিন্ন দুশটাকৈ ইছলাম ধৰ্মাৱলম্বী পৰিয়ালৰ থকা বঞ্চগাঁও মইনাগিৰিবাসীৰ ঈদৰ প্ৰাক্ষণত কলৰ ভোৰেৰে বিপদসংকুল যাত্ৰাৰ ৰাইজৰ বিনামূলীয়া বিদ্যুৎ যোগানৰ পৰা বঞ্চিত হ'ব মন্ত্ৰী বিধায়কৰ লগতে শীৰ্ষ বিষয়া 1 জুলাইৰ পৰা মুখ্যমন্ত্ৰী তথা মন্ত্ৰী চৰকাৰী বিষয়াই পৰিশোধ কৰিব লাগিব বিদ্যুৎ মাচুল মহানগরীর বীরপুষে দিন দুপুরতে সুরে আক্রমণ করে মহিলাক হত্যার অবচেষ্টা পথর মাজত আবদ্ধ হয়ে থাকা পানি যাবলে নলা খান্দিছিল মহিলাগৰাকীয়ে ঘটনা সন্দর্ভত নুনমাটি আরক্ষী থানাত এজাহার স্টক ট্রেডিংৰ নামত মহানগরে সাইবার অপরাধীর জাল হাসতিয়া ধন 2-3 গুণ করার নামত সাইবার অপরাধীয়ে লুটি নিলে কোটি কোটি টাকা সাইবার অপরাধীক লোক অষ্টম আরক্ষীর সাইবার সেল সাইবার অপরাধী জালৰ পৰা মহানগরে তিনি ভুক্তভোগীর 40 লাখ টাকা উদ্ধার করেছে মহানগর আরক্ষীর সাইবার সেলে তিনিজন ব্যক্তিয়ে এনে স্টক ট্রেডিং জমা দিছিল 1 কোটিরও অধিক টাকা মহানগরীত আসুন এটা আক্রমণের ঘটনার সিসিটিভির ফুটেজ বিচারি হাইরান আরক্ষী মুখ্যমন্ত্রী কাহিলিপাড়াস্থ বাসগৃহর সমীপতে জুবিত আক্রমণ করেছিল আসুন এটা দিব্যজ্যোতি বর্মন গোলাঘাটৰ আদালতত দাখিল দেৰগাঁৱৰ বসা ভৰলুৱাৰ ট্ৰেজাৰি চাৰ্জশ্বীট হোকাবহ পথ দুৰ্ঘটনাৰ 5 মাহ পাছত আৰক্ষীয়ে দাখিল কৰিলে চাৰ্জশ্বীট চলিত বৰ্ষ 3 জানুৱাৰীত ভয়ংকৰ দুৰ্ঘটনাত মৃত্যু হৈছিল শিশু মহিলাসহ 12 গৰাকী লোকৰ চাৰ্জশ্বীটত ফুল খালে ৰাষ্ট্ৰ ঘাইপথ নিৰ্মাণকাৰী প্ৰতিষ্ঠানৰ স্বৰূপ ডাইভাৰ্চন নথকাৰ বাবে ট্ৰাকৰ সৈতে সংঘৰ্ষ হৈছিল বনভোজ দলৰ বাছৰ অভিযুক্ত কৰা হৈছে ৰাষ্ট্ৰ ঘাইপথ নিৰ্মাণ কৰা 17 গৰাকী বিল্ডাৰক তিনিচুকীয়াত পাখান পিতৃয়ে প্ৰাণ ললে 4 মহীয়া দেৱকিশোৰ পেঙেৰীৰ মুগং পথাৰত লোমহৰ্ষক হত্যাকাণ্ড পেঙেৰী আৰক্ষীৰ জালত হত্যাকাৰী বিনোদ কৰ্মকাৰ কন্যা শিশুটিৰ মৃততে লৈ ন্যায় বিচাৰি থানাত উপস্থিত হৈছিল দুৰ্ভগীয়া মাতৃ নগাঁৱৰ উত্তৰ হৈবৰ গাঁৱত অসমীয়া পৰিয়ালক আক্ৰমণ ভূমাফিয়াৰটোৰ দলটোৱে লণ্ডভণ্ড কৰিলে নগেন শইকীয়া নামৰ লোকজনৰ ভাড়াঘৰ ভূমাফিয়াৰ আক্ৰমণত আহত অনিমা শইকীয়া আৰু নগেন শইকীয়া তামোলপুৰত জব্দ 25 লক্ষাধিক টকাৰ ভূটানী সুৰা বিলাতী সুৰাৰ অবৈধ বেহাৰ বিৰুদ্ধে আবকাৰী বিভাগৰ বৃহৎ অভিযান লংপাৰ ঘগ্ৰা চক চিকনি বাৰীকে ধৰি কেইবা ঠাইত অভিযান পংকজ কলিতাৰ নামৰ লোকজনৰ গুদামত অভিযান অসমত ভূটানৰ সুৰাৰ অবৈধ বেহা ভাৰত পালেই ব্ৰেণ্ডেড কোম্পানীৰ সুৰা হৈ পৰে ভূটানৰ 60 টকীয়া সুৰা ডুপ্লিকেট হলগ্ৰাম আৰু লেবেল লগাই ভেজাল সুৰাৰ বৃহৎ বজাৰ গঢ়ি তুলিছে দুষ্ট চক্ৰই বঙাইগাঁৱত আটক হৈছে 2 বাংলাদেশী কিশোৰী নিউ বঙাইগাঁও ৰেল ষ্টেচনৰ আৰ পি এফে উদ্ধাৰ কৰে কিশোৰী দুগৰাকীক বাংলাদেশী কিশোৰী দুগৰাকীৰ মানৱ সৰবৰাহকাৰী কবলৰ পৰাৰ সন্দেহ প্ৰকাশ কৰা হৈছে হায়দৰাবাদত মেছেজ পাৰ্লাৰত কাম কৰা কাম দিয়াৰ চলেৰে দুষ্ট চক্ৰই ভাৰতলৈ আনিছিল কিশোৰী দুগৰাকীক দুয়োৰে ঘৰ ঢাকাৰ নাৰায়ণগঞ্জত কিশোৰী দুগৰাকীৰ পৰা উদ্ধাৰ কৰা হৈছে ভাৰতীয় ভুৱা নথি পত্ৰ হাজোৰ বৰুৱাবাৰীত ভাঙি পৰিল পুথিমাৰী নৈৰ ওপৰত থকা পকী দলঙৰ এটা অংশ হাজো বৰপেটা নলবাৰী সংযোগী ৰাজপথত সংঘটিত হৈছে এই ঘটনাটো কথমপি ৰক্ষা পৰিছে কেইবাজনো পথচাৰীৰ লগতে যানবাহন কৃত্ৰিম বানৰ কবলত বৰপেটা ৰোডৰ শিমলাগুৰি আৰক্ষী পহৰা চকী শিমলাগুৰি আৰক্ষী পহৰা চকীৰ চৌহদত 1 কাটো পৰ্যন্ত পানী নেৰানেপেৰা বৰষুণৰ বাবে কৃত্ৰিম বানে ভয়ংকৰ ৰূপ ল'লে শিমলাগুৰি ৰাজ্যৰ 8,000 চৰকাৰী কাৰ্যালয়ত সংযোজন হ'ব অট' ষ্টপেজ বিত্ত আৰু গৃহ বিভাগক বাদ দি নিশা 8 বজাৰ লগে লগে স্বয়ংক্ৰিয়ভাৱে জনতা ভৱনত কৰ্তন হ'ব বিদ্যুৎ সেৱা 3 বছৰৰ পিছত দিনৰ ভাগত বিদ্যুৎ যোগানৰ ক্ষেত্ৰত স্বনিৰ্ভৰশীল হ'ব ৰাজ্য প্ৰধানমন্ত্ৰীৰ সূৰ্যঘৰ আঁচনিৰ জৰিয়তে ঘৰে ঘৰে সংযোজন হ'ব সৌৰ শক্তি এই ঘোষণা মুখ্যমন্ত্ৰী সৌৰঘৰ আঁচনিৰ বাবে এতিয়ালৈকে 1,80,000 লোকৰ আবেদন খানাপাৰা নৱনিৰ্মিত আৰক্ষী আয়ুক্ত কাৰ্যালয় পৰিদৰ্শন কৰে মুখ্যমন্ত্ৰীয়ে আৰক্ষী আয়ুক্ত কাৰ্যালয় নিৰ্মাণ কাৰ্য বুজ ল'লে মুখ্যমন্ত্ৰীয়ে শীঘ্ৰে আৰক্ষী আয়ুক্ত কাৰ্যালয় পাব স্থায়ী ঠিকনা
জনতা ভবনত সৌরশক্তি প্রকল্প উদ্বোধন মুখ্যমন্ত্রী জনতা ভবনত উৎপাদন হব 2.5 মেগাওয়াট বিদ্যুৎ জনতা ভবনত প্রতি মাহে বিদ্যুতের নামে ব্যয় হয়েছিল 30 লাখ টাকা সৌরশক্তি প্রকল্পের বাবে ব্যয় 12 কোটি টাকা মহানগরী রূপনগর স্থিত নির্মীয়মান সংযুক্ত জেলা আয়ুক্ত কার্যালয় পরিদর্শন মুখ্যমন্ত্রী পি ডব্লিউ ডি বিভাগে 2022 সনের 23 নভেম্বরত আরম্ভ করেছিল নির্মাণ কার্য 2025 সনের 21 মের ভিতর নির্মাণ কার্য সম্পূর্ণ করার লক্ষ্য মানকাসর কুকুরমারাত বজ্রপাতত মৃত্যু দুজন লোকর আহত আন তিনজন লোক মৃত লোক দুজন হচ্ছে সালু শেখ আর রফিক শেখ মুখলধার বরষুণের মাজতে শোকাবহ এই ঘটনাটি সংঘটিত হয় বিশাখাপট্টনমত নিখোঁজ সামগ্রীর এরা কলঙ্গর এজন যুবক নিরুদ্দেশ হয়ে থাকা যুবকজন সুকুমার দাস 14 মেত চারি বন্ধুর কাম করবলে বেঙ্গালুরুতে গেছিল যুবকজন বিশদিনা সন্ধানহীন বাক্সা জেলার সোনাপুরের এগারী মহিলা সন্ধানহীন মহিলাগী দুই সন্তানের মাতৃ পূজা কলিতা স্বামী কর্মস্থলী গোয়ালয় লো গেছিল মহিলাগী গোয়ারপ্রায় মহিলাগী সন্ধানহীন হয়ে আছে হাজুর মাধব মন্দির বিষ্ণু পুষ্কর পুকুরীত অঘটন অগ্নিকাণ্ড নিমিষতে জ্বলি চারখার হল মাছ কাছর সুবিধার বাবে পুকুরীটির মাঝভাগত নতুনক স্থাপন করা অক্সিজেন যোগান যন্ত্র বিশ্বনাথত চুরি ছাগলী সহ আরক্ষী জেলার চুরর দল দুখন বিলাসী বাহনত উদ্ধার 12টাক চুরি ছাগলী ঘটনার ব্যবহৃত দুখন চারিচুকীয়া বাহনের আরক্ষী জব্দ করেছে দুখন বাইক ধৃত যোগেশ্বর লত আজিবুর হক আর সিন্টু মাঝি তেজপুর মহা তেতেলিত চুরিকাণ্ড টিঙর চালি কাটি এখন দোকানত চুরে চলালে লুটপাট সিসিটিভিত বন্দী হয়েছে চুরিকাণ্ড চুরর সন্ধানত অব্যাহত আছে আরক্ষীর অনুসন্ধান কলাকবাড়ী বনিয়াপাড়া চুরিকাণ্ডক লো উত্তেজনা অঙ্গনবাড়ী কেন্দ্রের সামগ্রী চুরির অভিযোগত রাইজে আবদ্ধ করলে অঙ্গনবাড়ী কেন্দ্রটির কর্মীক সরকারে প্রদান করা সোলার সিস্টেমের বিভিন্ন সামগ্রী চুরির অভিযোগ ডিব্রুগড় জেলার কলেরা প্রাদুর্ভাবক লো স্বাস্থ্যমন্ত্রী প্রতিক্রিয়া চিকিৎসা বিভাগের বিশেষজ্ঞর দলে পর্যবেক্ষণ করেছে কলেরা আক্রান্ত এলাকাসমূহ অন্য প্রান্তলে কলেরা সম্প্রসারিত নহয় বলে অভয়বাণী মন্ত্রী রহা পৌরসভার অন্তর্গত 6 নং মহলাত কলং নৈর খহনিয়ে ধারণ করেছে ভয়াবহ রূপ কলং নৈর কাল রূপর ফলত অঞ্চলটির ভূমির কলঙ্গর বুকু জাগ হয়েছে বহুদরে ঘর দুয়ার প্রায় এবছরে পানির তলত মহানগরীর সরু মটরের দুটা গুরুত্বপূর্ণ পথ বরষুণ নহলেও পানির উপস্থিত থাকে পথ দুটা বিভাগীয় কর্তৃপক্ষ বারম্বার অবগত করেও কোনো সুফল পোৱা নাই অঞ্চলবাসী রাইজে হোজাই পৌরসভা 40 লাখ টকীয়া কেলেঙ্কারি ডাম্পিং গ্রাউন্ডক লো কেলেঙ্কারি কেলেঙ্কারি তদন্তের দাবি উত্থাপন করেছে জেলা কংগ্রেসের সাধারণ সম্পাদক দেবব্রত সাহায় বিজনীর ফর্মায় খালিত বনরিয়া হাতি তাণ্ডব মানব রাষ্ট্র উদ্যানেরপরা ওলাই অহা হাতির জাকে ভাঙিলে প্রধানমন্ত্রী আবাস যোজনার ঘর ক্ষতিগ্রস্ত বিমল মুসাহারী নামের লোকজন পরিয়াল বাক্সার ধারাষার বরষুণের মাজতে বনরিয়া হাতির উপদ্রব বাক্সার ফনখাতাত হাতিয়ে কেইবাটাও পরিয়ালের ঘর ধ্বংস করার খাই তহিলং করলে বাড়ি তামোল আর নারিকল করিমগঞ্জে জব্দ হয়েছে 3 কোটি টাকার ড্রাগস রামকৃষ্ণনগরত নেশাজাতীয় টেবলেট সহ জালত পড়েছে 2 সরবরাহকারী পরিসা দ্বিতীয়টো অভিযানত হেরোইন সহ গ্রেপ্তার হয়েছে 2 সরবরাহকারী অজালে প্রবল ধুমুহা বরষুণ পাঠশালার টিকাত সর্থেবাড়ী সংযোগী জিনারাম পথত উভালি পড়ল প্রকাণ্ড গছ অঞ্চলটি দীর্ঘ সময় বিদ্যুৎ সেবার বিচ্ছিন্ন হয়ে পড়ে পথ যোগাযোগ ব্যবস্থা এলাচিপাড়ার কেইবাটাও ওয়ার্ডত কৃত্রিম বান পৌরসভায় বিজ্ঞানসম্মতভাবে নলা নির্মাণ নকরার বাবে কৃত্রিম বানর সৃষ্টি হয়েছে কৃত্রিম বান রোধের ব্যবস্থা নকরিলে আন্দোলনের হুঙ্কার বিলাসীপাড়ীবাসী রাইজর বাক্সার আমাত্তাপাড়ীত ভয়ঙ্কর দুর্ঘটনা বলেরো বাহনের সঙ্গে ই রিক্সার মুখামুখি সংঘর্ষত গুরুতরভাবে আহত হয়েছে এজন লোক আহত ই রিক্সা চালক পূরণ হুদুখটার ধ্রুব দাস প্রতিম বানৰ বাবে জ্বলা কলা উত্তর গুৱাহাটীবাসীর প্রতিম বানৰ কবলত মধুপুর কটা বজাৰ রুদ্রেশ্বর রথলাকে ধরে বহু অঞ্চল নেয়া নেপেরা বরষুণের বিপরীতে নলা নর্দমার সমস্যার বাবে দুর্ভোগ ভুগিছে রাইজে হোজাই প্রকাণ্ড গছ বাগরি বন্ধ হিঙ্গারি বস্তি অঞ্চলের মূল পথ দীর্ঘ সময় বন্ধ হয়ে থাকিল পশ্চিম কার্বি আংলঙ্গলে যাওয়া পথছোয়া প্রশাসনে পথছোয়া মুক্তি ব্যবস্থা নকরা দীর্ঘ সময় ব্যাহত হয়ে পড়ল যান বাহন চলাচল অরুণাচলত কেঁচা চাহৰ বিৰুদ্ধে ঐক্যবদ্ধ হুংকাৰ জাতীয় জনগোষ্ঠীয় দল সংগঠনৰ ডুমডুমাত সদৌ অসম ক্ষুদ্ৰ চাহ খেতিয়ক সন্থাৰ গুৰুত্বপূৰ্ণ আলোচনা সভা ক্ষুদ্ৰ চাহ খেতিয়কৰ সমস্যা সমাধান কৰিবলৈ চৰকাৰক দাবী শিৱসাগৰ ডিমৌ সংযোগী বকতা দেউৰী টিং পাৰ ঘাটত বিগত 15 বছৰে আধৰুৱা পকী দলঙৰ কাম দিৰৈ নদীৰ ওপৰত 15 বছৰ পূৰ্বে আৰম্ভ হৈছিল দলঙৰ নিৰ্মাণ কাৰ্য আজি পৰ্যন্ত 30% কামো সম্পূৰ্ণ নহল দলংখনৰ গুৱাহাটীৰ হাতীগড় যুৱ সমাজকৰ্মী নেপলিয়ন পাঠকৰ দেহাৱসান গুৱাহাটী চিকিৎসা মহাবিদ্যালয় হাস্পতালত চিকিৎসাধীন অৱস্থাত 43 বছৰ বয়সত বিয়োগ হয় সমাজকৰ্মীগৰাকী ডি ভোটাৰৰ জাননী পোৱা লোকৰ সৈতে আলোচনা বিধায়ক কমলাক্ষতে পুৰকাষ্ঠ আৰু ই এম অৰূপ কুমাৰ দে তামোলপুৰ জিলাৰ গাৰু ঘটু গাঁৱৰ 12 লোকলৈ আহিছে ডি ভোটাৰ আৰু বিদেশীৰ গোচৰ সম্বন্ধীয় জাননী খবৰ আৰু আছে সময় বিৰতি মন্ত্ৰী মন্তব্যৰ পাছতে সংকটত 253 জন অস্থায়ী বনকৰ্মী অস্থায়ী কৰ্মচাৰী চাকৰি নিয়মীয়াকৰণৰ নিয়ালৈ নিষেধাজ্ঞাৰ কথা কৈছিল মুখ্যমন্ত্ৰীয়ে চাকৰি নিয়মীয়াকৰণৰ বাবে চৰকাৰক অনুৰোধ অস্থায়ী বনকৰ্মীসকলৰ মাজুলীত ভাওনা উপভোগ কৰি থকাৰ সময়তে বিদ্যুৎ স্পৃষ্ট হৈ মৃত্যু হৈছে যুৱকৰ মৃত যুৱকজন হৈছে দিব্যজ্যোতি বৰা মাজুলীৰ কলনীবাৰীত সংঘটিত হৈছে শোকাবহ ঘটনা মহানগর আরক্ষী জালত ধন লুটর ঘটনা জড়িত দুর্বৃত্ত দেবদারু পথত এজন যুবকর পৰা লুটিছিল ধন দিসপুর আরক্ষী জালত পড়েছে পবন কলিতা সহ কেইবাটাও অভিযুক্ত এখন বাহনত আহিছিল যুবক যুবতীর দলটো
Rohat told get out of Dr. Porosity. Guwahati proud water pothot saz on a booster kikarti kohua bahon or bratol hongro hog growth of Dr. Porosity. Told Bissari Kormosari a doll to do web harbora rofisu. News agent of battery composer episode, a gallery with Pagio Potipoker, Gorsuper, Uron Hitru, Bikongoti, Boos, Dualogot, Kyoti Grosso Dolon Conforic Cacorile, Bipagio Potipoker, Samapurbe, Mukolipora Hussel, Dolon. Porimgonjot, Purar, Biponis, Rur Lutpat, Porimgon Sohorod, Silchor, Rodot, Econ Purar, Biponis, Sure Solale Lutpas, Renile, Nogot, Tonologot, Purar, Bottle, Cotton, a hundred pot of Pahotor, Kisar, Ketor on top. দুর্নীতি গ্রস্তর এনজার ইকবাল আহমেদৰ নতুন বিপদ ইকবাল আহমেদৰ বিৰুদ্ধে ৰুজু হ'ব আয়তকৈ সামাজন সহী সম্পত্তি গুছৰ দুর্নীতি নিবাৰকে গ্ৰেপ্তাৰ পাছত ইকবালৰ ঘৰত উদ্ধাৰ হৈছে 14 লাখ 56 হাজাৰ টকা মহানগৰী হেংৰাবাৰীত ফাটিল পানীৰ পাইপ ফটা পাইপৰ পৰা হুৰা হুৰে উলাল পানী হেংৰাবাৰীৰ অমৃত উদ্যানৰ সমীপতে ফাটিল পাইপ পানী যোগানৰ নামত জায়কা খান্দি বিধ্বস্ত কৰিছে ৰাজপথ Sabot, Sikichok or Bihune Solicitor Sikichal, Panitula Pratomic Candor, Debosor and I Sikichok, Swasta with Hago Cantoclo, Hohai Ruki, Protibet or Hunkar on Salt Riser. Moron Thunder Porto Turgahatia Hoda Biostopot, Ronga Matri Babe, Pisol Huipur, Senioman Dolong, our actress Tong Restock High Bot, Hong Zuki Potswa, Silent Jukta Potron Reman Krajababe, Pictures to Huipur, Sepotswa. Rambut of Honia Glow Honkito Tinisuka, Dua. হলা সৈকুৱা অঞ্চলৰ ৰাইজ পহনীয়াৰ উঠৰ বাবে অদৃষ্টজনৰ হৰণাপন্ন হোৱাৰ লগতে হাতে কামে লাগিল স্থানীয় ৰাইজে ৰহস্যজনকভাৱে মৃত্যু খাবতি লোৱা আৰক্ষী জোৱান দীপেন নাৰ্জাৰী কুকৰাজাৰ হাকমা ঠৰাইবাৰী গাঁৱৰ ঘৰত কাকুল পৰিবেক ডিব্ৰুগড় জিলাৰ টেঙ্গাঘাট স্থিত 19 নং বেটেলিয়নতে কৰ্মৰত আছিল আৰক্ষী জোৱান গৰাকী জম্মু আৰু কাশ্মীৰৰ আইন শৃংখলা পৰিস্থিতিক লৈ কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শাহৰ উচ্চ পৰ্যায়ৰ বৈঠক দিল্লীত অনুষ্ঠিত বৈঠকত গৃহমন্ত্ৰী অমিত শাহৰ লগতে অংশ ললে ৰাষ্ট্ৰীয় নিৰাপত্তা উপদেষ্টা অজিত ভালে 29 জুনৰ পৰা আৰম্ভ হ'বলগীয়া অমৰনাথ যাত্ৰা সুকলমে আয়োজন কৰাৰ লক্ষ্যৰে তৎপৰ হৈছে কেন্দ্ৰীয় গৃহমন্ত্ৰী শিহুতীয়াকৈ জম্মু কাশ্মীৰত বৃদ্ধি পাইছে সন্ত্ৰাসবাদী কুটাঘাত বিগত বৰ্ষত অমৰনাথলৈ আহিছিল 4,28,000 তীৰ্থযাত্ৰী চলিত বৰ্ষত এই সংখ্যা 5,00,000লৈ বৃদ্ধি হোৱাৰ সম্ভাৱনা আছে এই অৱস্থাত 5,00,000 তীৰ্থযাত্ৰীৰ সুৰক্ষাৰ বাবে যথাসম্ভৱ সকলো ব্যৱস্থা হাতত লৈছে কেন্দ্ৰীয় গৃহ মন্ত্ৰালয় অমৰনাথ যাত্ৰালৈ অহা প্ৰতিগৰাকী তীৰ্থযাত্ৰীক প্ৰদান কৰা হ'ব আৰআইএফআইডি কাৰ্ড জি কাৰ্ডৰ সহায়ত ড্ৰেছ কৰিব পৰা যাব লোকেশ্যন আৰু এই কাৰ্ড থকা সকলে পাব 5,00,000 টকাৰ বীমাৰ সুবিধা আনকি তীৰ্থযাত্ৰী কঢ়িয়াই নিয়া জীৱ জন্তুৰ বিপৰীতেও 50,000 টকাৰ বীমাৰ ব্যৱস্থা কৰিছে কৰ্তৃপক্ষই গেংটকতাবদ্ধ হৈ থকা পৰ্যটকৰ বাবে সু খবৰ মুকলি হল গেংটক শিলিগুৰিৰ ৰাষ্ট্ৰীয় ঘাইপথ ভূমিস্খলনৰ বাবে কেইবাদিন ধৰি বন্ধ হৈ আছিল ৰাষ্ট্ৰীয় ঘাইপথটো গুজৰাটৰ সুৰাট বিমানবন্দৰ জব্দ হৈছে প্ৰায় 2.1 কোটি 9 কোটি টকাৰ ডায়মণ্ড ডুবাইলৈ যাত্ৰাৰ প্ৰস্তুতি কৰা এজন লোকৰ ভৰিৰ মোজাৰ পৰা উদ্ধাৰ হৈছে এই হীৰা সঞ্জয় ভাই মৰাডিয়া নামৰ লোকজনে অবৈধভাৱে সৰবৰাহ কৰিছিল হীৰাখিনি জম্মু কাশ্মীৰ বনজুইৰ আতংক উধমপুৰ বনাঞ্চলৰ বালি ত্ৰিজশ্ৰী ব্লকত ভয়ংকৰ অগ্নিকাণ্ড সংঘটিত হৈছে বনাঞ্চলখনত নন স্থানলৈ সম্প্ৰসাৰিত হৈছে জুই আমেৰিকাৰ বায়ুসেনাৰ ঘাটিৰ পৰা ভাৰতীয় বায়ুসেনাৰ অনুশীলন আমেৰিকা যুক্তৰাষ্ট্ৰ বায়ুসেনাৰ আলাস্কাৰ আইলছন বায়ুসেনাৰ ঘাটিত 4 জুনৰ পৰা 14 জুনলৈ অনুষ্ঠিত হোৱা এক্সাৰচাইজ ৰেড ফ্লেগ 2024 অনুশীলনত অংশগ্ৰহণ কৰে ভাৰতীয় বায়ুসেনাৰ এটা দলে উত্তৰ ভাৰতত উৎকট গৰমত অতিষ্ঠ জনতা উৎকট গৰমে ধৰিছে দিল্লী বাকীকো গৰমৰ পৰা ৰক্ষা পৰিবলৈ গুৰুগ্ৰাম আৰক্ষীয়ে ব্যৱহাৰ কৰিছে বিশেষ প্ৰযুক্তি কুলিং মেচিন থকা জেকেট পৰিধান কৰিবলৈ দিয়া হৈছে ৰাজপথত কৰ্তব্যৰত আৰক্ষীক পৰাজয় হিচাপ নিকাচত ব্যস্ত মীৰা বৰঠাকুৰ কংগ্ৰেছৰ দখলত থকা নন্দিতা দাস ৰকিবুদ্দিন আহমেদ যাদৱ স্বৰ্গীয়াৰী আৰু আব্দুল ৰচিদ মণ্ডলৰ সমষ্টিত আশা কৰা ধৰণে ভোট নাপালে মীৰা বৰঠাকুৰে ৰাজ্যসভালৈ নিৰ্বাচিত হ'ব পাৰে অসমৰ দুই প্ৰাক্তন বিজেপি সাংসদ চৰ্চাত আছে ৰামেশ্বৰ তেলী আৰু হৰেণ সিং বেৰ নাম সৰ্বানন্দ সোণোৱাল আৰু কামাখ্যা প্ৰসাদ দাসা লোকসভালৈ নিৰ্বাচিত হোৱাৰ পাছতে দুখন আসনত আসন্ন উপ নিৰ্বাচন সামগ্ৰিক উপ নিৰ্বাচনক লৈ তৎপৰ অগপ মাগুৰমাৰীত অনুষ্ঠিত অগপৰ বৰ্ধিত কাৰ্যনিৰ্বাহক সভাত দলটোৱে গ্ৰহণ কৰিছে কেইবাটাও গুৰুত্বপূৰ্ণ সিদ্ধান্ত বিজেপিক সামগ্ৰী সমষ্টি দাবী কৰিব মিত্ৰ দল অগপয় সামগ্ৰীত মণিমাধৱ মহন্ত প্ৰাৰ্থিত্ব প্ৰদানৰ প্ৰস্তাৱ অগপৰ সামগ্ৰী অগপয় কেন্দ্ৰীয় নেতৃত্বলৈ প্ৰেৰণ কৰিব মণিমাধৱ মহন্তৰ নাম মুখ্যমন্ত্ৰীৰ লগতে বিজেপিলৈ প্ৰস্তাৱ প্ৰেৰণ কৰাৰ সিদ্ধান্ত লৈছে অগপয় বাইক জনত ৰাজ্যিক বিজেপি কাৰ্যালয়ত হ'ব তিনিখন গুৰুত্বপূৰ্ণ বৈঠক ৰাজ্যিক বিষয়ববীয়াৰ লগত হ'ব প্ৰথমখন বৈঠক বৰ্ধিত ৰাজ্যিক বিষয়ববীয়াৰ মাজত হ'ব দ্বিতীয়খন বৈঠক এন ডি এৰ বিধায়ক সাংসদ মন্ত্ৰীসকলৰ মাজত হ'ব তৃতীয়খন বৈঠক বৰষুণৰ বাবে বিঘ্নিত টি টুৱেণ্টি বিশ্বকাপৰ ভাৰত কানাডাৰ খেল নেৰানেপেৰা বৰষুণৰ বাবে ফ্লৰিডাৰ চেণ্ট্ৰেল ব্ৰোৱাৰ্ড ৰিজনেল পাৰ্ক ষ্টেডিয়ামত নপৰিল এটাও বল দুয়োটা দলৰ মাজত ভাগ কৰা হয় পইণ্ট এই গ্ৰুপত 7 পইণ্টেৰে তালিকাত শীৰ্ষত ভাৰত ৰাপি 2024 প্ৰতিযোগিতাত লাভলিনা বৰগোহাঁই ৰূপৰ পদক অৰ্জন অৱশ্যে চূড়ান্ত প্ৰতিযোগিতাত চীনৰ বক্সাৰৰ বিৰুদ্ধে পৰাজয় লাভলিনা ৰাউণ্ড ৰবিন মৰফেটৰ চেক গণৰাজ্যত অনুষ্ঠিত হৈছিল প্ৰতিযোগিতাখন
পুরনি গুদামৰ মুকলি দবা খেল প্ৰতিযোগিতা নগাঁও জিলাৰ দবা খন্থৰ বিদ্যুকত পুরনি গুদাম স্থিত শংকৰদেৱ বিদ্যা নিকেতনত দুদিনীয়াকৈ প্ৰতিযোগিতা প্ৰতিযোগিতাত অংশগ্ৰহণ কৰে 40 গৰাকী প্ৰতিযোগীয়ে হোজাই গৰুৱে চলাইছে তাণ্ডৱ হোজাই পুরনি বজাৰৰ এটা বেকাৰীত প্ৰৱেশ কৰি তাণ্ডৱ চলালে এটা উদং গৰু এই ঘটনাত আহত হোৱাৰ পৰা কথমপি ৰক্ষা পৰিছে কেইবাজনো গ্ৰাহক জিয়াথল মহাবিদ্যালয়ৰ নৱনিৰ্মিত প্ৰশাসনিক আৰু শৈক্ষিক ভৱন মুকলি শিক্ষামন্ত্ৰী ডক্টৰ ৰণোজ পেগে মুকলি কৰে ভৱন দুটা প্ৰায় 2 কোটি টকা ব্যয় সাপেক্ষে নিৰ্মাণ কৰা হৈছে প্ৰশাসনিক আৰু শৈক্ষিক ভৱন শিৱসাগৰ পক্ষীপথৰ কামৰ শুভাৰম্ভণি মুক্তিনাথ চাৰিআলিৰ পৰা HGBলৈকে নিৰ্মাণ কৰা হ'ব 285 মিটাৰ দৈৰ্ঘৰ পথছোৱা বিধায়ক অখিল গগৈয়ে আৰম্ভণি কৰে নিৰ্মাণ কাৰ্য বোকাখাটত পদু অসম কৰ্মকাৰ লোহাৰ সমাজৰ পঞ্চম বাৰ্ষিক অধিৱেশন উলিওৱা হ'ল সাংস্কৃতিক শোভাযাত্ৰা বোকাখাট নাট্য মঞ্চত বাৰ্ষিক অধিৱেশন কাৰ্যসূচী ঈদ উল আজহাক লৈ দেশজুৰি ইছলামধৰ্মী লোকসকলৰ মাজত উৎসাহৰ ঢল ঈদৰ বাবে মহানগৰীৰ বজাৰ এই বজাৰে ভিৰ কৰিছে গ্ৰাহকে অৱশ্যে মূল্য বৃদ্ধিৰ বাবে বজাৰ পূৰ্বতকৈ কিনা বেচা হ্ৰাস পাইছে কলাবাৰীত উপৰহালি জুবিন গাৰ্গৰ সংগীতানুষ্ঠান জুবিন গাৰ্গৰ লগত প্ৰথমবাৰৰ বাবে মঞ্চত গীত পৰিৱেশন কৰিলে প্ৰয়াত জনপ্ৰিয় কণ্ঠশিল্পী ভিটালী দাসৰ জীয়ৰী কমলিকা কাশ্যপে ছাগলী পালনেৰে আত্মনিৰ্ভৰ নলবাৰী জিলাৰ টিহুৰ ৰতনপুৰৰ কমলপুৰ থলুৱা জাতৰ ছাগলী পালনেৰে যুৱকজনে বছৰি উপাৰ্জন কৰে 2-2.5 লাখ টকা লকডাউনৰ পাছৰ পৰা ছাগলী পালনেৰে স্বনিৰ্ভৰ হৈছে কমল বঙাইগাঁৱৰ এগৰাকী শিক্ষকে কৃষি কৰ্মৰ জৰিয়তে দেখুৱাইছে নিদৰ্শন শিক্ষকতাৰ মাজতে আজৰি সময় উলিয়াই জিকা ভোল ৰঙালাও কোমোৰা তিতাকেৰেলা জলকীয়া মালভোগ কলৰ খেতি কৰিছে শিক্ষক তৰংগৰাম বৰ্মনে উদ্ভাৱনী শক্তিৰে চমক দিছে কলিয়াবৰৰ মিছা হাইস্কুলৰ দশম শ্ৰেণীৰ 2 ছাত্ৰই ছাত্ৰ দুজনে নিৰ্মাণ কৰিছে এযোৰ বিশেষ চশমা গাড়ী চলোৱাৰ সময়তে এই চশমা ব্যৱহাৰ কৰিলে টোপনি ভাঙিব নগাঁও ৰায়টঙীয়া ৰজা গাঁওবুঢ়া নামঘৰত গৰখীয়া সভা আৰু গোপিনী সভা অনুষ্ঠিত হৈছে গৰখীয়া সভা আৰু গোপিনী সভাৰ লগত সংগতি ৰাখি পৰিৱেশিত হয় অংকীয়ানাত উদয় শংকৰ বৰষুণৰ তিতিবুৰি বন্যজন্তু সুৰক্ষাত ব্যস্ত কাজিৰঙাৰ এদল মহিলা বনকৰ কলিয়াবৰ কাজিৰঙা সংযোগী ৰাষ্ট্ৰীয় ঘাইপথত দেখা গৈছে এই দৃশ্য কাজিৰঙাৰ ৰাষ্ট্ৰীয় উদ্যানত নিয়োজিত হৈ আছে 35 গৰাকীকৈ মহিলা বনকৰ্মী কাজিৰঙাত এজা শিশুৰ মাজত সোণালী শৈশৱৰ ৰং বিচাৰি যথেষ্ট আৱেগিক হৈ পৰিল কৃষিমন্ত্ৰী অতুল বৰা কাৰ্বি পাহাৰৰ পৰা বৈ অহা কহৰা নৈত সাঁতুৰি নাদুৰি আত্মহাৰা হৈ থকা শিশুৰ সৈতে তেওঁ এনেধৰণে খেলিবলৈ ল'লে আৰু শৈশৱক পৰিলে টংলাত JEE আৰু নীট পৰীক্ষাত উত্তীৰ্ণ মেধাৱীসকলক সম্বৰ্ধনা জ্ঞাপন কৰা হৈছে টংলাৰ অৰুণোদয় ছিনিয়ৰ ছেকেণ্ডাৰী স্কুলত অনুষ্ঠিত হৈছে সম্বৰ্ধনা সভা অনুষ্ঠানত 10 গৰাকী মেধা সম্পন্ন শিক্ষাৰ্থীক অভিনন্দন জনোৱা হৈছে সদ্য ঘোষিত অসম লোকসেৱা আয়োগৰ অসম বিত্ত সেৱা পৰীক্ষাত FMO দৰঙৰ দেওমৰ্ণৰ উদ্দেশনা ডেকাৰ সাফল্য 38 নং স্থান লাভ কৰিছে উদ্দেশনাই মেধাৱী ছাত্ৰীগৰাকীৰ সফলতাত উৎফুল্লিত হৈ পৰিছে পৰিয়াল আৰু ওচৰ চুবুৰীয়া নাজিৰা নাট্য মন্দিৰত মায়ং জকা নাট মঞ্চস্থ নাট্যগোষ্ঠী নাজিৰা নাট্য সমিতিৰ উদ্যোগত মঞ্চস্থ হৈছে নাটখনি নাটখনিয়ে উপস্থিত ৰাইজক মন্ত্ৰমুগ্ধ কৰি তোলে কলিয়াবৰত শিক্ষকৰ প্ৰকৃতি প্ৰেমী শিক্ষক ৰঞ্জিত কুমাৰ ভট্টাচাৰ্য ৰোপণ আৰু প্ৰতিপালন কৰিছে 650 জোপা মূল্যৱান মেহগনি আৰু চেগুন গছ অনাদৃত ভূমিত ৰোপণ কৰিছে গছপুলি আজাৰা কেওৰপাৰাত গংগা পূজা প্ৰদূষণমুক্ত দীপৰ বিল আৰু বিলখনৰ মাছ কাছৰ মংগলাৰ্থে অনুষ্ঠিত হয় পূজা উল্লেখযোগ্য যে 825টা পৰিয়ালৰে দীপৰ বিলত মাছ মাৰি জীৱন নিৰ্বাহ কৰি আহিছে ৰাইজে চৰচালৈ আহিছে উত্তৰ ত্ৰিপুৰা জিলাৰ পানীসাগৰ মহকুমাত অৱস্থিত হাঁহ কুকুৰা ফাৰ্মখন ফাৰ্মখনত আছে প্ৰায় 2000 কুকুৰা দৈনিক 500-600টা কণী উৎপাদন হয় ফাৰ্মখনত মাজুলীৰ গড়মূৰ সৰু সত্ৰ নৱনিৰ্মিত নামঘৰ আৰু তোৰণ উদ্ঘাটন সমাৰোহ দেওবাৰৰ পৰা দুদিনীয়া সূচীৰে আৰম্ভ হৈছে সমাৰোহ মাৰোহৰ সাংস্কৃতিক শোভাযাত্ৰা উদ্বোধন কৰে বিশিষ্ট মুখাশিল্পী পদ্মশ্ৰী হেমচন্দ্ৰ গোস্বামীয়ে নলবাৰী ঈদৰ প্ৰস্তুতি ইছলামধৰ্মীসকলৰ আটক ধুনীয়াকৈ সজাই পৰাই তোলা হৈছে নলবাৰী দীপ্তা খুৰাদি মা খৰিয়া আঞ্চলিক ঈদগাহ ময়দান অতি পুৰণি ঈদগাহ ময়দানখনে অঞ্চলটোত বৰ্তাই ৰাখিছে সমন্বয় বাৰ্তা বোকাখাট উচ্চতৰ মাধ্যমিক বিদ্যালয় চৌহদত অপেন এয়াৰ অডিটৰিয়াম উন্মোচন কৰা হৈছে মন্ত্ৰী অতুল বৰাই শুভ উন্মোচন কৰিছে অডিটৰিয়ামটো অনুষ্ঠানত নুমলীগড় শোধনাগাৰৰ বিষয়া মিণ্টু সন্দিকৈ কেথুৰী বহু লোক উপস্থিত থাকে আৰু ইয়াৰে সৈতে দুটা সংবাদৰ পৰা বিদায় লৈছো নমস্কাৰ এইটো মাই থান ষ্টিল নহয় ওচৰ চুবুৰীয়াসকলে লগাইছে ষ্ট্ৰং মানে মাই থান ষ্টিল